শ্রীমন্ত শংকৰদেৱ সংঘৰ প্ৰতিষ্ঠাপক তথা লোকসেৱক হলধৰ ভূঞাৰ 128 সংখ্যক জন্ম জয়ন্তী শুকুৰবাৰে দিনজোৰা কাৰ্যসূচীৰে নাহৰকটীয়াত অনুষ্ঠিত হয়। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ ডিব্ৰুগড় জিলা শাখাৰ আতিথ্যত নাহৰকটীয়া শাখাৰ নামঘৰ প্ৰাংগণত দিনজোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হোৱা এই অনুষ্ঠানত জিলাখনৰ বিভিন্ন প্ৰান্তৰ কেইবা শতাধিক ভক্তপ্ৰাণ ৰাইজ উপস্থিত থাকে। লোকসেৱকগৰাকীৰ জন্ম জয়ন্তী উপলক্ষে নাম প্ৰসংগ, মহিলাসকলৰ থিয় নাম, কণ কণ শিশুসকলৰ দিহানাম আদি অনুষ্ঠিত হয়। এই অনুষ্ঠানত শ্ৰীমন্ত শংকৰদেৱ সংঘৰ পদাধিকাৰ ভৱেন্দ্ৰনাথ ভাগৱতী, প্ৰধান সম্পাদক প্ৰফুল্ল চন্দ্ৰ বৰাকে ধৰি ভালে সংখ্যক বিশিষ্ট ব্যক্তি উপস্থিত থাকে। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অন্যতম প্ৰতিষ্ঠাপক লোকসেৱক হলধৰ ভূঞাৰ আজি 128 সংখ্যক জন্ম উৎসৱ। শ্ৰীমন্ত শংকৰদেৱ সংঘই আমি দুগৰাকী পুৰুষৰ প্ৰতি বছৰে জন্মোৎসৱ আমি উদযাপন কৰোঁ। এগৰাকী পুণ্যাত্মা ৰমাকান্ত মুক্তিয়াৰতা আৰু আনগৰাকী হ'ল আমাৰ প্ৰতিষ্ঠাপক সভাপতি আছিল তেতিয়া প্ৰতিষ্ঠা পদাধিকাৰ লোকসেৱক হলধৰ ভূঞা। এই দুগৰাকী পুৰুধা পুৰুষৰ নেতৃত্বত নগাঁৱৰ পলাশনীত 1930 চনত আমাৰ শ্ৰীমন্ত শংকৰদেৱ সংঘ নামৰ এই আজিৰ দিনত এটা মহান জাতীয় অনুষ্ঠান কেৱল উত্তৰ পূৰ্বাঞ্চলেই নহয় সমগ্ৰ ভাৰতবৰ্ষ বা সমগ্ৰ বিশ্বতে এটা মৰ্যাদাসম্পন্ন অনুষ্ঠান হিচাপে পৰিগণিত হোৱা এই অনুষ্ঠানটিৰ এটা যিটো ক্ষুদ্ৰ মানে আৰম্ভণি শুভ আৰম্ভণি আজিৰ পৰা 88 বছৰ পূৰ্বে এইসকল পুৰুষে পাতিছিলে। সকলো ক্ষেত্ৰতেই, ধৰ্মৰ ক্ষেত্ৰতেই কওক, সাহিত্যৰ ক্ষেত্ৰতেই কওক, ভাষাৰ ক্ষেত্ৰতেই কওক, নৃত্য বাদ্য সংস্কৃতি শিল্পকলা সমস্ত কথা তেওঁ আমাক দি এটা বুনিয়াদ ৰচনা কৰি গৈছিলে। আমি নৱপ্ৰজন্ম মানে আমি উদ্বুদ্ধ কৰিব খোজোঁ আৰু এই পাঠেয় আমাৰ এইবিলাক আমাক যিটো পথ প্ৰদৰ্শন কৰিছে এইসকল পুৰুষা পুৰুষৰ ত্যাগী পুৰুষৰ এই ত্যাগৰ আদৰ্শ লৈ আমাৰ সমাজখন কেনেকৈ সুন্দৰ কৰিব পাৰোঁ, আগবাঢ়ি যাব পাৰোঁ, নিজৰ জীৱন কেনেকৈ ধন্য পাব পাৰোঁ, আমাৰ অসমীয়া জাতীয় জীৱন কেনেকৈ আমি ৰক্ষা কৰিব পাৰোঁ, আমি জাতীয় জীৱন কেনেকৈ ধন্য